চৰ্চাত আহিছে সানি লিয়নি। সানি লিয়নিয়ে শেহতীয়াভাৱে কেতবোৰ মন্তব্য কৰিছে আৰু সেই মন্তব্যৰ বাবে সানি লিয়নি চৰ্চাত আহি যায়। আমি গম পাইছিলোঁ যে কিছুদিন পূৰ্বে ৰশ্মিকা মান্দানাৰ এটা ভিডিঅ' ডিপফেকৰ জৰিয়তে কেনেদৰে বেয়া ব্যৱহাৰ কৰা হ'ল সেই সন্দৰ্ভত গোচৰ ৰুজু কৰিছিল বিগ বি অমিতাভ বচ্চনেও সেই সন্দৰ্ভত মন্তব্য কৰিছিল। ৰশ্মিকা মান্দানাই নহয় প্ৰতিগৰাকী অভিনেত্ৰী ডিপফেকৰ বলি হৈছিল, তাৰ পাছত বিভিন্নজনে মন্তব্য কৰিছিল। আলিয়া ভাটৰ ক্ষেত্ৰতো একেই হৈছিল, আন সকলোৰ ক্ষেত্ৰতো একেই হৈছিল আৰু যাৰ বাবে এই বিষয়টোক লৈ বিতৰ্কৰ সৃষ্টি হৈছিল। শেহতীয়াভাৱে এই বিষয়টোক লৈ বিতৰ্কৰ সৃষ্টি হোৱাৰ সময়তে সানি লিয়নিয়ে এই সন্দৰ্ভত এটা মন্তব্য কৰিছে। ডিপফেক সন্দৰ্ভত সানি লিয়নিয়ে বিশেষভাৱে মন্তব্য কৰিছে আৰু লগতে আমি আপোনালোকক জনাব বিচাৰিছোঁ যে অভিনেত্ৰীসকলক এই ডিপফেকৰ বলি কৰাইছে, অভিনেত্ৰীসকলক ডিপফেকৰ জৰিয়তে ভয়ংকৰ ষড়যন্ত্ৰ ৰচনা কৰিব বিচাৰিছে একাংশই। আৰু তাৰ সমান্তৰালভাৱে উল্লেখ কৰিছোঁ যে বলিউডতেই নহয় আন আন ক্ষেত্ৰতো এই ডিপফেকৰ জৰিয়তে এটা ভয়ংকৰ সমস্যাৰ দিশলৈ সকলোকে ঠেলি দিছে। এআইৰ জৰিয়তে কিমান এটা ভয়ংকৰ সমস্যাৰ সৃষ্টি হ'ব সেই সন্দৰ্ভতো একাংশই সজাগতাৰ সৃষ্টি কৰিব বিচাৰিছে আৰু এই ডিপফেকৰ জৰিয়তে কেনেদৰে কিমান বেয়া ব্যৱহাৰ কৰিব পাৰে সেই বিষয়বোৰক লৈও ইতিমধ্যে সজাগতা বা সাৱধানতা আমি দেখিবলৈ পাইছোঁ। শেহতীয়াভাৱে সানি লিয়নি এই সন্দৰ্ভত মন্তব্য কৰিছে। ডিপফেকক লৈ সানি লিয়নি কি মন্তব্য কৰিছে সেই মন্তব্য আমি শুনিছোঁ। সানি লিয়নি এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, ডিপফেক সন্দৰ্ভত সানি লিয়নিয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। পূৰ্বতে জনপ্ৰিয় অভিনেত্ৰী ৰশ্মিকা মান্দানা কেনেকুৱা এটা সমস্যাৰ সন্মুখীন হৈছিল, আলিয়া ভাটক লৈ ডিপফেক প্ৰস্তুত কৰা হৈছিল আৰু তাৰ পিছত কি কি প্ৰতিক্ৰিয়া হৈছিল দেশত সেয়াও সকলোৱে দেখিছিল, বা ডিপফেকৰ বলি হৈ ভাৰতবৰ্ষৰ কেইবাগৰাকীও অভিনেত্ৰী ডিপফেকৰ বলি হৈছিল সেই সন্দৰ্ভত সবিস্তাৰে প্ৰকাশ পাইছিল। টুইটাৰত সেই বিষয়টোক লৈ চৰ্চা হৈছিল আৰু ডিপফেকক কেন্দ্ৰ কৰি ইতিমধ্যে দেখিবলৈ পোৱা গৈছিল যে ৰাজনৈতিক নেতাসকলকো টাৰ্গেট কৰি লোৱা হৈছিল সেই ডিপফেকত। কিন্তু তাৰ পিছতেই সানি লিয়নিক এই সন্দৰ্ভত মন্তব্য কৰা হৈছিল যে এআইৰ জৰিয়তে এই ডিপফেকৰ শেহতীয়া যিখিনি বিষয়ক লৈ মন্তব্য প্ৰশ্ন কৰা হৈছিল আৰু সেই সন্দৰ্ভত সানি লিয়নিৰ উত্তৰ বিচৰা হৈছিল। এই ক্ষেত্ৰত সানি লিয়নিয়ে সজাগতা সৃষ্টি কৰিবৰ বাবে চেষ্টা কৰিলে আৰু অপব্যৱহাৰ সন্দৰ্ভত মন্তব্য কৰিলে। একেটা সময়তে সানি লিয়নিয়ে কেতবোৰ মন্তব্য কৰিলে যে ইয়াৰ অপপ্ৰয়োগৰ ফলত কেনেকুৱা এটা সমস্যাৰ মাজলৈ গৈ আছে সেই সন্দৰ্ভতো সানি লিয়নিয়ে মন্তব্য কৰিলে। সানি লিয়নিৰ মন্তব্য অত্যন্ত গুৰুত্বপূৰ্ণ, সজাগতা সৃষ্টিৰ বাবে সানি লিয়নিয়ে যি মন্তব্য কৰিলে সেয়া অত্যন্ত গুৰুত্বপূৰ্ণ। উল্লেখ হয় যে সানি লিয়নিৰ সেই সন্দৰ্ভত কৰা মন্তব্য, ডিপফেক সন্দৰ্ভত কৰা মন্তব্য ইতিমধ্যে ছ'চিয়েল মিডিয়াত বিশেষভাৱে চৰ্চা লাভ কৰিছে, সজাগতা সৃষ্টি কৰিবলৈ প্ৰয়াস কৰিছে। উল্লেখ যে এই ডিপফেক সন্দৰ্ভত শেহতীয়াভাৱে প্ৰশাসনৰ তৰফৰ পৰা বা ভাৰতবৰ্ষত কেনেধৰণৰ তৎপৰতা অৱলম্বন কৰিছে এই বিষয়বোৰ গুৰুত্বপূৰ্ণ, লগতে শেহতীয়াভাৱে এই বিষয়টোক জনসচেতনতা বৃদ্ধি কৰাৰ প্ৰয়াসো চলিছে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত। বিভিন্নজনে চেষ্টা কৰিছে বা বিভিন্নজনে এই ক্ষেত্ৰত সজাগ আৰু সচেতন হ'বলৈ আহ্বান জনাইছে আৰু শেহতীয়াভাৱে সানি লিয়নি এই সন্দৰ্ভত মন্তব্য কৰিছে আৰু সানি লিয়নিৰ যি মন্তব্য সেই মন্তব্যই বিশেষভাৱে চৰ্চা লাভ কৰিছে। এটা ব্যক্তিগত সাক্ষাৎকাৰত সানি লিয়নিয়ে সেই মন্তব্য কৰিছিল, এটা সাক্ষাৎকাৰত সানি লিয়নিয়ে সেই মন্তব্য কৰিছিল, এটা সংবাদ মাধ্যমৰ সাক্ষাৎকাৰত সানি লিয়নিক এআইৰ সন্দৰ্ভত প্ৰশ্ন কৰিছিল, ডিপফেক সন্দৰ্ভত প্ৰশ্ন কৰিছিল, কৃত্ৰিম বুদ্ধিমত্তাৰ জৰিয়তে মানুহ কিমান আগবাঢ়ি গৈছে বা কেনেকুৱা সমস্যা কিছুমানো আহি পৰিছে সময়ে সেই সন্দৰ্ভত প্ৰশ্ন কৰা হৈছিল আৰু তেতিয়া সানি লিয়নিয়ে যথোপযুক্ত উত্তৰ দিছিল আৰু ডিপফেক সন্দৰ্ভত জনসচেতনতা বা সজাগতা বৃদ্ধিৰ বাবে এই ক্ষেত্ৰত অপপ্ৰয়োগ কৰাসকলৰ ক্ষেত্ৰত কি কৰিব লাগে বা জনসচেতনতা কেনেদৰে বৃদ্ধি কৰিব লাগে সেই সন্দৰ্ভত সানি লিয়নিয়ে কেতবোৰ মন্তব্য কৰে। সানি লিয়নিৰ মন্তব্যৰ পিছত ছ'চিয়েল মিডিয়াত ইতিমধ্যে এই বিষয়টোক লৈ আকৌ এবাৰ চৰ্চা হৈছে।